কটনৰ নিৰ্বাচনী হিংসাৰ অপৰাধী চিনাক্ত। 7,000 টকাৰ জৰিমনা পাৰভেজ আলী গুণিন পেগুক। মূল অভিযুক্ত কৈলাশ দলৰ বাবে কটনৰ ভৱিষ্যতৰ দুৱাৰ বন্ধ। নিৰ্বাচনৰ নামত ইটা শিল লাঠিৰে আক্ৰমণত জড়িত হৈ শাস্তিৰ সন্মুখীন হ'ল কটন বিশ্ববিদ্যালয়ৰ একাংশ ছাত্ৰ। দোষীক শাস্তি দিয়াৰ বাবে কটনত চলা ধাৰাবাহিক প্ৰতিবাদৰ পাছত কটনৰ কৰ্তৃপক্ষই ল'লে দোষীক শাস্তি দিয়াৰ পদক্ষেপ। তদন্তৰ বাবে গঠন কৰা উচ্চ ক্ষমতাসম্পন্ন হোষ্টেল কমিটিয়ে ল'লে কঠোৰ সিদ্ধান্ত। দোষী প্ৰমাণ হোৱাত এছ এন বি চিৰ ছাত্ৰ কৈলাশ দলে, পাৰভেজ আলী, গুণিন পেগুক 7,000 টকাকৈ জৰিমনা দিয়া হৈছে। মূল অভিযুক্ত কৈলাশ দলে ভৱিষ্যতে নামভৰ্তি কৰিব নোৱাৰিব কটন বিশ্ববিদ্যালয়ত। এম এন ডি বি ছাত্ৰাবাসৰ আৱাসী নয়নজ্যোতি কলিতাক বিহা হৈছে 6,000 টকাৰ জৰিমনা। নয়নজ্যোতিৰ বিৰুদ্ধে এছ এন বি চি ছাত্ৰাবাসৰ অধীক্ষকক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ। ঘটনাত জড়িত আন সকলো ছাত্ৰই ভৰিব লাগিব 2,500 টকাৰ জৰিমনা। 31 মাৰ্চৰ ভিতৰত জমা দিব লাগিব জৰিমনাৰ ধন। আনহাতে দুয়োটা ছাত্ৰাবাসৰ অধীক্ষক দুজনক অব্যাহতি দিছে কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই। পাছে কটন কৰ্তৃপক্ষই জাৰি কৰা এই শাস্তি মানি ল'ব খোজা নাই এছ এন বি চি ছাত্ৰাবাসৰ ছাত্ৰসকলে। একপক্ষীয় বিচাৰ কৰাৰ অভিযোগ এছ এন বি চি ছাত্ৰাবাসৰ। কটন কৰ্তৃপক্ষৰ বিৰুদ্ধে প্ৰতিবাদ কৰাৰ হুংকাৰ এছ এন বি চি ছাত্ৰাবাসৰ। যোনখন ভাৰ্ডিক আমাৰ অথৰিটিয়ে কালি প্ৰকাশ কৰিছে, আমি সম্পূৰ্ণৰূপে এইখনৰ বিৰোধিতা কৰিছোঁ। প্ৰথম কথা, এইখন মানে সম্পূৰ্ণ এখন পক্ষপাত কৰি যোনটো তেওঁলোকে ভাৰ্ডিক দিছে আমি কোনোধৰণে মানি ল'ব নোৱাৰোঁ। তেওঁলোকে সম্পূৰ্ণ ষড়যন্ত্ৰমূলক কাৰ্য মানে তেওঁলোকে কাৰ্য কৰিছে। এইটো আমাৰ হোষ্টেলৰ অধীক্ষকক যোনটো মানে ইয়াৰ পৰা বাহিৰ কৰা যোনটো কাৰ্য কৰিছে তেওঁলোকে আমি তীব্ৰ ভাষাৰে এইটো গৰিহণা দিছোঁ। আৰু আমি যোন তেওঁলোকে মানে যেনেকুৱা ধৰণৰ ভাৰ্ডিক দিছে এইটো কোনো মানে এটা নিউট্ৰেল জাজমেণ্ট নহয়। আমি অথৰিটিৰ বিৰুদ্ধে আমি এই তেওঁলোকৰ ভাৰ্ডিকটো আমি প্ৰতিবাদ কৰিম। আমি কোনো পক্ষতে মানি ল'ব নোৱাৰোঁ। আনহাতে এম এন ডি পি ছাত্ৰাবাসৰ ছাত্ৰসকলে আদৰণি জনালে কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই প্ৰকাশ কৰা এই শাস্তিমূলক জাননী। আজি 45 দিন পৰ্যন্ত কোনো ধৰণৰ দোষীক শাস্তি প্ৰদান কৰা নহ'ল, যাৰ পৰিস্থিতিত যে ভুক্তভোগী ছাত্ৰসকলে কালি আন্দোলনত বহিবলৈ বাধ্য হ'ল। সেই আন্দোলনত বহাৰ পিছত আমাৰ পঞ্জীয়ক মহোদয়ে মোক ফোন কৰি মাতিছিলে আৰু তেওঁলোকে কৈছিলে যে আজি ৰাতিৰ ভিতৰতে তেওঁলোকৰ শাস্তিৰ নটিচখন ওলোৱা হ'ব। আৰু লগতে তেওঁ কৈছিলে যে তেওঁৰ যিখিনি খৰচা মানে যিখিনি ছাত্ৰজনৰ যি এনেকুৱা বেয়া অৱস্থাত আছে তেওঁৰ চিকিৎসাৰ বেয়াই সেইখিনি তেওঁলোকে গ্ৰহণ কৰিব বুলি। গতিকে তাৰ বাবে ৰাতি নটিচখন আহিছে আৰু আমি অতিকৈ সুখী যে আমাৰ যিখিনি ভুক্তভোগী ছাত্ৰ সেইখিনিও সুখী যে সেই ছাত্ৰজনে আজি শাস্তি পাবলৈ সক্ষম হৈছে, আজি শাস্তি পাইছে। অৱশ্যে কটন কৰ্তৃপক্ষৰ বিৰুদ্ধে ক্ষোভ জাৰিলে এম এন ডি পিৰ অভিযুক্ত ছাত্ৰ নয়নজ্যোতি কলিতাই। কৰ্তৃপক্ষৰ বিৰুদ্ধে মাত মতাৰ বাবেহে জৰিমনা বিহাৰ অভিযোগ নয়নজ্যোতিৰ। মই সেইদিনাখনে যেতিয়া এখন হোষ্টেলে আমাৰ হোষ্টেলখন ভাঙি আছিলে, আমাৰ ল'ৰাকেইজন এম্বুলেঞ্চত উঠি হস্পিটেলত গৈছে, কাৰোবাৰ মুখ ভাঙিছে, কাৰোবাৰ মূৰ ভাঙিছে, সেই সময়ত মই এছ এন বি চি ছুপাৰছাৰক ফোন কৰি কৈছিলোঁ যে আপুনি আপোনাৰ ল'ৰাকেইজনক কিয় চম্ভালিব পৰা নাই, আপোনাৰ হোষ্টেলৰ ল'ৰাকেইজনে আমাৰ হোষ্টেলখন ভাঙি আছে। আৰু সেইটো কোৱাৰ কাৰণে আৰু বিভিন্ন সময়ত ছাত্ৰ ছাত্ৰীৰ হকে অথৰিটিৰ বিৰুদ্ধে মাত মাতি থকাৰ কাৰণে হয়তো তেওঁলোকে প্ৰতিশোধ ল'বলৈ মোৰ ওপৰত জৰিমনা বিহিলে চাগে, মই সেইটোৱে ভাবি পাইছোঁ। পাছে কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই গ্ৰহণ কৰা এই শাস্তিমূলক ব্যৱস্থাৰ পৰা কটনৰ ছাত্ৰাবাসৰ ছাত্ৰসকলে কিবা উচিত শিক্ষা লাভ কৰিবনে? কিয়নো বিভিন্ন সময়ত কটনৰ ছাত্ৰাবাসৰ একাংশ উদণ্ড ছাত্ৰৰ চৰম উদ্ভণ্ডালীৰ বাবে ঐতিহ্যমণ্ডিত শিক্ষানুষ্ঠানখনৰ গৰিমা জনমানসত ম্লান হোৱাৰ লগতে অন্ধকাৰচ্ছন্ন হৈ পৰে শিক্ষানুষ্ঠানখনৰ একাংশ ছাত্ৰৰ শৈক্ষিক ভৱিষ্যত। কেমেৰা দিদম্ব্ৰহ্মৰ সহযোগত কনক শইকীয়াৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।